প্ৰতাৰণাৰ বলি হৈ দিগপিতিক হেৰুৱাইছে এগৰাকী মহিলাই। মহিলাগৰাকী বাংলাদেশৰ। সহায় বিচাৰি অনাই বনাই ঘূৰি ফুৰিছে মহিলাগৰাকী। কেতিয়াবা যদি থানাত, কেতিয়াবা হোজাইৰ বুঢ়াচাৰৰ অলিয়ে গলিয়ে দেখিবলৈ পোৱা গৈছে এগৰাকী মহিলা। হাতযোৰ কৰি সহায় বিচাৰিছে ৰাইজক। স্বামী গৃহৰ প্ৰতাৰণাৰ বলি হৈ সহায় বিচাৰি হাবাথুৰি খাইছে অসহায় মহিলাগৰাকীয়ে। কাৰণ মাৰপিট কৰি মহিলাগৰাকীৰ পৰা কাঢ়ি নিয়া হৈছে তেওঁৰ সকলো নথি পত্ৰ। 4 বছৰ পূৰ্বে মুৰাচাৰ 2 নম্বৰ শিৱপুৰ গাঁৱৰ আব্দুল বাতেন চৌধুৰী নামৰ যুৱকজনৰ সৈতে ছৌদি আৰৱত বিবাহ পাশত আবদ্ধ হৈছিল ৰীণা আখতাৰ নামৰ এইগৰাকী মহিলা। কিন্তু লকডাউনৰ সময়ত দুয়ো ঘৰলৈ আহে আৰু 2 বছৰ থকাৰ পাছত পুনৰ উভতি যায় ছৌদি আৰৱলৈ। এই সময়ছোৱাত বাংলাদেশী মহিলাগৰাকীৰ নাম সলনি কৰি হাজিৰা বেগম সজাই স্বামী পৰিয়ালে ভোটাৰ লিষ্টত নাম অন্তৰ্ভুক্ত কৰি আধাৰ কাৰ্ড, পেন কাৰ্ড, বেংকৰ পাছবুক বনোৱাৰ লগতে ভোট দিবলৈ মহিলাগৰাকীক জোৰ জবৰদস্তি কৰাৰ বিস্ফোৰক অভিযোগ উত্থাপন হৈছে। শেহতীয়াকৈ প্ৰায় 4 মাহ পূৰ্বে আব্দুল পাটেল চৌধুৰীৰ নিজ ঘৰলৈ অহাৰ পৰিৱৰ্তে পত্নী ঢাকাৰ নিজ ঘৰলৈ যায়। তাৰ পাছতে মহিলাগৰাকীক স্বামী আব্দুল পাটেলে বিভিন্ন প্ৰসংগত গুৰুত্ব প্ৰদান নকৰাত মহিলাগৰাকী ককায়েকক লৈ উপস্থিত হয় স্বামী গৃহত। প্ৰথমে তেওঁলোকক ভাল ব্যৱহাৰ কৰে যদিও পাছত দুয়োকে অত্যাচাৰ কৰাৰ অভিযোগ মহিলাগৰাকীৰ। আমাৰ মোবাইল, আমাৰ ভাইৰ মোবাইল, আমাৰ 4টা মোবাইল, আমাৰ বেংক একাউণ্ট, আমাৰ আইডেণ্টি কাৰ্ড সারা তা তারা নিয়ে যায়। আমার ব্যাগের থেকে টাকা নিয়ে যায়। আমার একটা ব্যাগ এখনো আমি পাই নাই। তো আমি আপনাদের ধারায় আমি সহযোগিতা চাই। আমি এই দেশের আইনের ধারায় আমি সহযোগিতা চাই। আমি ইন্ডিয়ার জনগণের কাছে বিচার চাই। ইন্ডিয়ার নাগরিকতা যারা আছে তাদের কাছে আমি বিচার চাই। আরক্ষীয়ে মঙ্গলবারে মাজনিশা বাঁধি থোৱা অবস্থাত উদ্ধার করে মহিলাগৰাকী। ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। কিন্তু আৰক্ষী প্ৰশাসনৰ চকুত ধূলি দি ভোটাৰ লিষ্টত কেনেকৈ মহিলাগৰাকীৰ নাম অন্তৰ্ভুক্ত কৰিলে পৰিয়ালটোৱে, কেনেদৰে বনালে পেন কাৰ্ড, আধাৰ কাৰ্ডকে ধৰি যাৱতীয় নথি, এয়া হৈ পৰিছে ডাঙৰ প্ৰশ্ন। দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰতাৰণাৰ বলি হৈ দিগপিতিক হেৰুৱাইছে এগৰাকী মহিলাই। মহিলাগৰাকী বাংলাদেশৰ। সহায় বিচাৰি অনাই বনাই ঘূৰি ফুৰিছে মহিলাগৰাকী। কেতিয়াবা যদি থানাত, কেতিয়াবা হোজাইৰ বুঢ়াচাৰৰ অলিয়ে গলিয়ে দেখিবলৈ পোৱা গৈছে এগৰাকী মহিলা। হাতযোৰ কৰি সহায় বিচাৰিছে ৰাইজক। স্বামী গৃহৰ প্ৰতাৰণাৰ বলি হৈ সহায় বিচাৰি হাবাথুৰি খাইছে অসহায় মহিলাগৰাকীয়ে। কাৰণ মাৰপিট কৰি মহিলাগৰাকীৰ পৰা কাঢ়ি নিয়া হৈছে তেওঁৰ সকলো নথি পত্ৰ। 4 বছৰ পূৰ্বে মুৰাচাৰ 2 নম্বৰ শিৱপুৰ গাঁৱৰ আব্দুল বাতেন চৌধুৰী নামৰ যুৱকজনৰ সৈতে ছৌদি আৰৱত বিবাহ পাশত আবদ্ধ হৈছিল ৰীণা আখতাৰ নামৰ এইগৰাকী মহিলা। কিন্তু লকডাউনৰ সময়ত দুয়ো ঘৰলৈ আহে আৰু 2 বছৰ থকাৰ পাছত পুনৰ উভতি যায় ছৌদি আৰৱলৈ। এই সময়ছোৱাত বাংলাদেশী মহিলাগৰাকীৰ নাম সলনি কৰি হাজিৰা বেগম সজাই স্বামী পৰিয়ালে ভোটাৰ লিষ্টত নাম অন্তৰ্ভুক্ত কৰি আধাৰ কাৰ্ড, পেন কাৰ্ড, বেংকৰ পাছবুক বনোৱাৰ লগতে ভোট দিবলৈ মহিলাগৰাকীক জোৰ জবৰদস্তি কৰাৰ বিস্ফোৰক অভিযোগ উত্থাপন হৈছে। শেহতীয়াকৈ প্ৰায় 4 মাহ পূৰ্বে আব্দুল পাটেল চৌধুৰীৰ নিজ ঘৰলৈ অহাৰ পৰিৱৰ্তে পত্নী ঢাকাৰ নিজ ঘৰলৈ যায়। তাৰ পাছতে মহিলাগৰাকীক স্বামী আব্দুল পাটেলে বিভিন্ন প্ৰসংগত গুৰুত্ব প্ৰদান নকৰাত মহিলাগৰাকী ককায়েকক লৈ উপস্থিত হয় স্বামী গৃহত। প্ৰথমে তেওঁলোকক ভাল ব্যৱহাৰ কৰে যদিও পাছত দুয়োকে অত্যাচাৰ কৰাৰ অভিযোগ মহিলাগৰাকীৰ। আমাৰ মোবাইল, আমাৰ ভাইৰ মোবাইল, আমাৰ 4টা মোবাইল, আমাৰ বেংক একাউণ্ট, আমাৰ আইডেণ্টি কাৰ্ড সারা তা তারা নিয়ে যায়। আমার ব্যাগের থেকে টাকা নিয়ে যায়। আমার একটা ব্যাগ এখনো আমি পাই নাই। তো আমি আপনাদের ধারায় আমি সহযোগিতা চাই। আমি এই দেশের আইনের ধারায় আমি সহযোগিতা চাই। আমি ইন্ডিয়ার জনগণের কাছে বিচার চাই। ইন্ডিয়ার নাগরিকতা যারা আছে তাদের কাছে আমি বিচার চাই। আরক্ষীয়ে মঙ্গলবারে মাজনিশা বাঁধি থোৱা অবস্থাত উদ্ধার করে মহিলাগৰাকী।
ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। কিন্তু আৰক্ষী প্ৰশাসনৰ চকুত ধূলি দি ভোটাৰ লিষ্টত কেনেকৈ মহিলাগৰাকীৰ নাম অন্তৰ্ভুক্ত কৰিলে পৰিয়ালটোৱে, কেনেদৰে বনালে পেন কাৰ্ড, আধাৰ কাৰ্ডকে ধৰি যাৱতীয় নথি, এয়া হৈ পৰিছে ডাঙৰ প্ৰশ্ন। দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।